bandor. Itu. Kena ke sih? Itu. Ii dunia kita kaya aru. Ia sesuatu. Guys, as you start for a vlog to start Korisu, Mane, Moe, Ifale, Dukano, Legos, Egdomusor, it to the Kaibes, it by Konder Hise, Hikon Dukan actually, Buhudels or Duhus Marilepai. Mane, Titia, Pontiscular, Harpisot, Zamble, Abisamaki, Bibi, Arena, Chips, Tips, Kusura, Bustu, Kinibo, Karne, Aru, Itia, Hibo, Huri Hot, Mane, Hordupuria, Patquake, Hibo, To Habi Lumane Putuke Zonale, Ahibo Bully. ঘরে মানুহনো কিনো জনাব হে কারণে আৰু তেতিয়া ওপৰত কিবা কিনিব আহিম বুলি ভাবি আছিল তো ভাবিল দোকানলৈ মানে দোকানলৈ যায় আহু তেতিয়াতে তো বকিলো আহিলে দোকানৰ পৰা মানে পলিন বহুত ডাঙৰ বস্তু বহুত নাই আছন আন্টি মানে আচাৰ বনাইছিলে তো আচাৰ অলপমান লৈ আহিলো মানে সিনাকিয়ে হয় দোকানখন No, Jolokia Rasar, Takulu Hilo, he can a lot of time like in Mane, Dukana, Okonman Bustu, and Ibusu, and I want that Kotapati. Oh, Pani Bors have Bono Cornes again, Robo Dorzahon, Pahatot Bust. Pura Borukura had to say Pani Bors is absent. Ari Fale is absent. Bye bye. Oh, Pidi was so Manu. Manu busy go so ekdom. Itia mai ki kori sa bostu kini ahi kine ei diningot enne ke pura mili disse. Ei tai. Saksun. Ei ahi sa mo kosto kori kori chips ani sa aro ei khai asse itia. Aro suli pur kati disse. Suli kati disse. Mane he amuk mur ki ko mukzure spa kore. Tekhte ahi pula kati disse dunia asse suli kini ei ya. মানে বহুত হেয়ারফুল হৈছিল হে কাৰণে কাটি দিছে আৰু অকলে অকলে খাইছে দেখিছে নে মই গৈ পেলাই আনিছো আৰু তাই অকলে অকলে খাইছে আৰু মোৰ স্ট্ৰেটনিং কৰিছিলো ন এতিয়া নতুন নতুন চুলি আহিছে এবোৰ কেকুৰা কেকুৰা হৈছে এবোৰ চুলি অলপ হ্যাঁ উপায় নাই আৰু চুলিবোৰ দীঘললৈ আকৌ বেয়া দেখি আৰু কেকুৰা কেকুৰা মানে গুৰৰ পৰা কেকুৰা চুলি ওলায় ভাল নালাগে এতিয়া মই ডাইনিংখিনি অকণমান ঠিক কৰো কাৰণ হুৰাহত আহিব বুলি কৈছে ন এনেকৈ থাকিলে ভাল নালাগে মই এইখিনি বস্তুখিনি অলপ মানে চিজিল কৰি থওঁ এই অৱস্থা কৰিছে ভণ্টি চিপছ এনেকৈ এইফালে কেক এইবোৰ কণী এনেকৈ পূৰা মিলি থৈ দিছে কি হ'ব এতিয়া মানে মই এখন তৰকাৰী বনাম তাৰ কাৰণে ৰেডি কৰি আছোঁ এইয়া চব্জি কাটি থৈছোঁ এই ফুলকবি আলু তাৰপিছত বান্ধাকবি মূলা আৰু আৰু ওলকবি নাম কেইটা পাহৰি গৈছোঁ আৰু মটৰো দিছোঁ আৰু চয়াবিন তিয়াই থৈ দিছোঁ এয়া চয়াবিন এই তিয়াই থৈ দিছোঁ আৰু পিঁয়াজ কাটি আছোঁ আৰু এটা কাম কৰিব আপোনালোকেও চব্জি বনালে এইটো কি কয় কেপচিকাম আৰু বিলাহী এইটো মানে কিউব কিউবকৈ কাটি লাষ্টত দিব মানে যেতিয়া নমাব হ'ব তাৰে টু থ্ৰী মিনিটছ আগত দি দিব মানে আধা সিজা হয় তেতিয়াহ'লে কেপচিকামৰ ক্ৰাঞ্চটো বহুত ধুনীয়া লাগে আৰু মানে বহুত টেষ্টি লাগে কেপচিকামৰ ক্ৰাঞ্চটো আৰু অকণমান টেঙা টেঙা ফ্লেভাৰ আহে বিলাহীৰ কাৰণে চব্জিটোত তো বহুত ভাল লাগে আপোনালোকে এনেকৈ লাষ্টত দিব তো এতিয়া মই এইবোৰ ৰেডি কৰিলোঁ পিঁয়াজ কাটি লওঁ মই বোলো দেখ কৰিলোঁ আপোনালোকক সেইকাৰণে কেমেৰাটো পুটুককৈ লৈ আহিছোঁ মই এনেকৈ চব্জি বনালে বহুত খাই ভাল পাওঁ সেইকাৰণে ভাবিলে আজি চব্জিখন মই বনাওঁ মানে নিজৰ জুতিত বনাওঁ সেইকাৰণে বনাওঁ বোলো এতিয়া আমাৰ আলহী আহি গ'ল আৰু আলহীটোক মানে দেখিছে আপোনালোকে পুৰি পুৰি গৈ আছে কাপোৰটো পিছল যে অন্য কাপোৰটো পিছল যে তোমাৰ পুৰি পুৰি গৈ আছে তাই মানে আপোনালোকে দেখিছে এটা ব্লগত আৰু আজি উঠালো এইটো আমাৰ আলহী খুৰী আহিছে আৰু পেহীৰ ছোৱালীজনীয়ে আহিছে খেলি আছে তাহাঁতে হয়নে হয়নে হাই কৈ দিয়া হাই কৈছিলা যে হাই কৈ দিয়া হাই দিয়া দিয়া হাই দিয়া হাই দিয়া হাতখন এই হাতখন উঠিছে হাই দিয়া হাই দিয়া হাই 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 দিয়া আই উঠি হোৱা হাই দিয়া হাই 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 ফ্ৰেণ্ডছ দি দিয়া হাই দি দিয়া আৰু হাই কুইটি কুইটি ক'ত গৈছে তাই ৰবা চাচোন ক'ত ঘূৰিছে কাৰ চেনিলা আৱাজ
ঐ তুমি মে এইটো এইফালে জিকু আহি আছে, তাই দেখাব ধৰিছে মে মাতা মে মাতা মে মে মাতা জিকু কত গ'ল মেটো সেয়া চাই আছে সেইফালে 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 চাওকচোন পুৰা যে এইটো মে এই এইটা তোমাৰ মে হয়নে পুৰা চাইছে তাই পুৰা ঠিক আছে মানুহ চাইছে তাই কোৱা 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 আমি মে চাম চাবানে মে নোচোৱা তাৰ ঠিক ক্লিপটো চাওকচোন পৰি যাবা ক্লিপটো চাওক এয়া খোপা বান্ধিছে বোলা এয়া হাতত ধৰি লৈছে মোৰ এইটো দেখিছে নে এইটো কেমেৰাত মই ৰ'ব বেক কেমেৰা হৈ আছে এই তাইৰ পিছে পিছে আহিছে মানে মই তাইক চানা দিছোঁ সেইকাৰণে তাই মোৰ পিছে পিছে দৌৰি দৌৰি আহিছে চাওকচোন পিছে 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 আহা দিম আহা মানে যিমান মানে তাইৰ লগত উল্টা পুল্টা কৰি থকা যায় ন সিমান তাই মানে ভাল পায় কি কৰি আছে জীৱখন কি কৰিছে আৰু মই চব্জি বনালোঁ ঐ মানুহ আজি মোৰ চব্জি কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে মানে মই এনেকৈ বনালে ভণ্টিও খাই ভাল পায় ভণ্টিও খাই ভাল পায় আৰু ময়ো ভাল পাওঁ সেনেকৈ চব্জিটো চিম্পল হয় এনেই মানে যেনেকৈ নৰ্মেলি চব্জিটো খোৱা যায় জাষ্ট মই কেপচিকামটো আৰু বিলাহীটো দুই মিনিটমান আগত দি দিওঁ আৰু সেনে যাতে ক্ৰাঞ্চ এটা থাকে আৰু এইটো কি হ'ল জানেনে মোৰ মানে কিবা এটা উঠা টাইপ হৈছিলে তাৰপিছত মই ফুটাই দিলোঁ ফুটাই দিয়াৰ পিছত এইটো এনেকুৱা হৈ গৈছে ইমান বেয়া দেখি আছে উপায় নাই আৰু তো এতিয়া আমি লাঞ্চ কৰিলোঁ লাঞ্চ কৰি পেলাই এতিয়া চাগে অলপমান ৰেষ্ট ল'ম ৰেষ্ট ল'ম মানে ভণ্টিহঁততো নুশুৱে এনেকৈ হাল্লা কৰি থাকিব আৰু টিকলিও নুশুৱে এনেকৈ হাল্লা কৰি থাকিব ক'তনো ৰেষ্ট লোৱা ল'ব হ'ব এনেই অকণমান আৰু তাকে চাওকচোন এয়া চাওকচোন এইটো দুটা বান্দৰ কি তুমি যে হাঁহি আছা এনেকৈ পৰি গ'লে কি হ'ব পৰি গ'লে কি হ'ব হা পৰি গ'লে কি হ'ব তাই বিৰাট ফুটি পাইছে বাপৰে চাওকচোন পৰি যাব বোলো চাবা তাৰ তাই আৰু বেলেগ ফুটি পৰি গ'লে কি হ'ব জানানে পৰি গ'লে কি হ'ব চাওকচোন কি কৰিছে চাওকচোন বেড কভাৰ এনেকে মাজতে থৈছে অ তাইৰো ভালেই তাইৰো ফুৰ্তি বাপৰে এই বেড কভাৰৰ মাজত সোমাই থৈছে আৰু এয়া এইটো ভিতৰত তাই হাঁহি চা ক'ত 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 কৰে এইটো তাই ফুৰ্তি চাওকচোন এইটো ভিতৰত তাই এই দুটা এনেকৈ এই ৰাম কৃষ্ণ প্ৰভু এয়া কি লেভেলত হৈছে তাই পূৰা মূৰত হাতটো দি লৈছে চাওকচোন হাঁহি ৰাম কি হ'ব ঐ পৰি যাবা জাপ দিছে তাই চাওকচোন মোৰ দুপাবা এতিয়া মানে এয়া চাওমিন অৰ্ডাৰ কৰিছোঁ আৰু খাম মানে পেহীৰ ছোৱালীজনীও আছে ভণ্টিও আছে কিন্তু মই আনিব যাব লাগে তাহাঁতে নানে মই মোক খালে পঠাব দিনৰ কাৰণে এয়া চাওমিন আৰু ইহঁত দুটাক দিওঁ এই দুটা শুই আছে চাওকচোন লোৱা এইটো লোৱা আলহীক আগতে দিয়া আলহী নহয় নিজৰ মানুহ হয় মুনুটো আনি আছোঁ দেই আৰু এইটো
ভন্টি আৰু মোৰ প্লেট লৈ আহিছো এয়া এটো মোৰ প্লেট আৰু ইহ দুটা খাই আছে ইফালে আৰু মই খাওঁ এতিয়া এইটো চাব হা এতিয়া আমাৰ টিকলি কৰি দেখাব এইটো কেনেকৈ আছে কেনেকৈ আছে এইটো ইয়াত ৰেহাৰি কেনেকৈ আছে এইটো কেনেকৈ আছে কেনেকৈ আছে আৰু মুখ মেলা তুলি আছোঁ মুখ মেলা এই এইটো দেখাবা এইটো কেনেকৈ আছে কেনেকৈ আছে অ কেনেকৈ আছে কেনেকৈ আছে কেনেকৈ আছে এইটো ই ধুনীয়াকৈ দেখাই দিয়া আৰু আৰু হাই থাকা আৰু এইটো এইটো দেখাই দিয়া কেমেৰা কেনেকৈ আছে এইটো এইটো কেনেকৈ আছে এইটো তো আমি ইয়াতে ব্লগটো এণ্ড কৰো আৰু আজি আমাৰ টিকলি ব্লগটো এণ্ড কৰিব নেকি এণ্ড কৰিব বাই বাই দিদিয়া বাই বাই টাটা দিদিয়া তো তুমি ধৰিব নালাগে তুমি টাটা দিদিয়া টাটা দিদিয়া টাটা টাটা এনেকে ফ্ৰেংকিছ দিদিয়া ফ্ৰেংকিছ দিদিয়া ফ্ৰেংকিছ দিদিয়া দিদিয়া আৰু এটা ফ্ৰেংকিছ দিদিয়া দিদিয়া আৰু এটা দিয়া দিয়া টাটা দিয়া টাটা তো ইয়াতে ব্লগটো এণ্ড কৰোঁ আশা কৰিলোঁ আপোনালোকে ব্লগটো চাই ভাল পালে আৰু প্লিজ ইফ ভাল পালে দেন লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই বাই